हेलो गाइज नमस्कार नतुन भिडिओले स्वागत जिन्टु कावल सपा एटु सेकेंड भिडिओ है फर्स्ट पार्ट तो नाइसा जदि आई बटनत आही आसे डिस्क्रिप्शनत दिया आसे तात गय आपनलगे सब पाइबो आ जिन्टु कावल सटा चेनेलो आसे लिंक डिस्क्रिप्शनत दिया आसे नयनदाओ एटा चेनेल आसे एफला से नयनदा की खबर ভালে ভালে ভাল ভাল ভালে আৰু ইয়াত গাই বহুত এভেলেবল আছে দাদা কৈ যাব কোনখন গাই কিমান দাম কেনেকৈ প্রাইস ৰাখিছে আৰু ৰিফাইনেন্স কিমান কিমান দিলে উলাই যাব আপোনালোকক জনাম বলক আজি ভিডিওটো আৰম্ভ কৰো এখন হয় তোমা i20 এক্টিভ হয় i20 এক্টিভ হয় i20 এক্টিভ কোন চনে হয় এখন 17 হয় 17 কিলোমিটাৰ হিচাপে কিমান চলে म्यूजिक सिस्टम पाए पावर विंडो पाए पावर स्टैंग ए सी गोटेखिनि फेसिलिटी आछे सीट कभार लागि आछे मेटेसो पोआ आछे गाड़ीखन किबा कम बेस हबने दाम कैसे क्या कम बेस हो जाफाइनेस एवेलेबल आज गाड़ी चाय लग अति सुंदर से भर एंट्रेस तो चाहिए सीट कभार नतुन लगे अपना मेट्रेस আছে পাওয়ার স্টেং আছে পাওয়ার উইন্ডো মিউজিক সিস্টেম এসি গোটেইখিনি ফেসিলিটি এভেলেবল পাই যাব গুড কন্ডিশনত আছে আৰু এফালে আছে এখন হুন্ডাই এখন কি হয় কোয়া এখন আপোনাৰ কোন চন হয় এখন 22 চন 2022 চন 8000 কিলোমিটাৰ চলি থকা নতুন গাড়ী মজা হৈ আছে হুন্ডাই এখন প্রাইস হিচাপে কিমান ৰাখিছে এখন 6 লাখ 40 হাজাৰ টকা পাই ৰাখিছে রিফাইনেন্স এভেলেবল আছে ডাউন পেমেন্ট 1.5 লাখ মান দিলে উলাব দে লাখ ওপৰত হৈ যাব কিবা আপোনালোকক আহি চাই দিব পাৰে আৰু এখন কম বেছ হৈ যাব গাড়ীখন অতি সুন্দৰ আছে টায়াৰ কি মজা হৈ আছে গাড়ীখন আপোনালোকে এটো চাই লওক এন্ট্ৰেন্সটো সিট কভাৰ নতুন লগা আছে মেট্ৰেছ পোৱা আছে এসি গোটেইখিনি এভেলেবল পাব আপোনালোকে গাড়ীখন মজা হৈ আছে গাড়ীখন বেজাৰ এখন কিমান ৰাখিছে প্ৰাইস হিচাপে আগে প্ৰাইস হিচাপে এখন 6.5 লাখ টকা ৰাখিছে কিবা এটা কম বেছ কৰি দিব 41000 মান চলিছে গাড়ীখন অতি সুন্দৰ আছে গাড়ীখন চাবলৈ গলে মজা কণ্ডিশ্যন কোটো স্কেছ নাই ইঞ্জিন পুৰা শিল্ডত আছে এলো হিলটো আপোনালোকে দেখিছে অতি সুন্দৰ আছে গাড়ীখনৰ প্ৰাইস কিমান ৰাখিলে কলে 6,50,000 টকা ৰিফাইনেন্স এভেলেবল আছে গাড়ীখন আপোনালোকক ভিতৰ এন্ট্ৰেন্সটো দেখাই দিছো আৰু গাড়ীখনৰ ভিতৰ এন্ট্ৰেন্স চাবলৈ গলে সিট কভাৰ লাগি আছে মেট্ৰেচ পোৱা আছে মিউজিক সিস্টেম পাৱাৰ ষ্টেং পাৱাৰ উইণ্ডো এসি গোটেইখিনি ফেচিলিটি পাই যাব আৰু কিবা এটা কম বেছ হৈ যাব ৰিফাইনেন্সৰ এভেলেবল আছে আৰু এখন আছে হুন্ডাই গ্ৰেনাই 2019 চনৰ মডেল অতি সুন্দৰ আছে গাড়ীখন কোটো স্কেছ স্কেছ নাই ইঞ্জিন পুৰা চিল্ডত কিলোমিটাৰ হিচাপে কিমান চলিছে 37,000 চলিছে কোন চনৰ হয় এখন 2019 চনৰ পাৱাৰ ষ্টেং এসি মিউজিক সিষ্টেম আপোনাৰ পাৱাৰ উইণ্ডো গোটেইখিনি ফেচিলিটি আছে সিট কভাৰ লাগি আছে টেষ্ট লগাই থৈ আছে গাড়ীখন 4,25,000 টকা প্ৰাইচ ৰাখিছে কিবা এটা কম বেছ কৰি দিব যিটো কাৱলছটো এড্ৰেছটো হ'ল বগুই বাইপাছ পাস হয় যেটো আপোনালোকে দেখিছে বাইপাসত আহিলে দেখিব ইয়াত গাড়ী এভেলেবল লাগিয়ে থাকে আগফালে আৰু এফালে আছে মাউটি ভেন এখন কোন চন হয় এখন তোমাৰ 18 চন হয় 2018 চন 2018 চন আপোনালোকে দেখিছে অতি সুন্দৰ আছে গাড়ীখন এখন প্ৰাইস হিচাপে কিমান ৰাখিছে 2,90,000 কোন চন হয় আছে ওয়েগেনা ওয়েগেনা এখন কোন চন হয় দাদা 2019 চন ওয়েগেনা অতি সুন্দর আছে গাড়িখন আপোনালোকে চাই লক গাড়িখনৰ প্ৰাইসটো কিমান ৰাখিছে এখন 5,15,000 ৰাখিছে কিলোমিটাৰ হিচাপে 49,000 চলিছে এসি পাই যাব আপোনালোকে মিউজিক সিস্টেম পাৱাৰ ষ্টেং গোটেইখিনি ফেচিলিটি পাই যাব লগতে পাৱাৰ উইণ্ডো ফেচিলিটি আছে সিট কভাৰ মেট্ৰেছ চেট্ৰেছ পোৱা আছে গাড়িখন অতি সুন্দৰ হৈ আছে এখন কি হয় দাদা কেটা হয় কোন চন হয় এখন 2016 চনৰ কিলোমিটাৰ হিচাপে কিমান মান চলে 55,000 চলিছে আপোনালোকে দেখিছে গাড়িখন অতি সুন্দৰ আছে গাড়িখন আহি আপোনালোকে টেষ্ট ড্ৰাইভ কৰি পছন্দ হ'লে লৈ যাব পাৰে লগতে ফেচিলিটি পাই যাব এসি মিউজিক সিস্টেম পাৱাৰ ষ্টেং পাৱাৰ উইণ্ডো গোটেইখিনি সিট কভাৰ নতুন লগা আছে মেট্ৰেছ আছে গাড়িখনৰ প্ৰাইচ হিচাপে কিমান ৰাখিছে 6,50,000 টকাত পাই যাব অতি সুন্দৰ গাড়ী হয় আৰু টাটা নেক্সন হয় গাড়ীখন অতি সুন্দৰ হৈ আছে গাড়ীখন কিলোমিটাৰ হিচাপে কিমান চলে 60,000 মান ৰানিং হৈছে কোন চন হয় এখন 2018 চনৰ গাড়ীখনৰ অতি সুন্দৰ হৈ আছে
सीट कभार लगा आছে এসি পাই যাব মিউজিক সিস্টেম পাওয়ার স্টেং গুটেখিনি ফেসিলিটি আছে লি কেসট হবো 5 লাখ টাকা দাম রাখিছে কিবা এটা কম বেস কই দিব আপোনালকে চলাই মেলি টেস্ট ড্রাইভ কইল পায় মজা অতি সুন্দর গাড়ি হয় আপনা ইঞ্জিন সিলডট পাবো আর ধুনিয়াকে ভিডিও বিলাক আপোনালকে সাব জিনটু কাওলস আর আপোনালক নয়নদাও চ্যানেলটা আছে ডেইলি আপডেট দি থাকিব আপোনালকে সাব চ্যানেলটো ডেসক্রিপশনৰ লিংক দিয়া থাকিব আপোনালকে গৈ সাব পায় ডেইলি নতুন গাড়ি আহিলে আপডেট দিব আর লগতে জিনটু কাওলস চ্যানেলটা আছে নতুনকে খুলছে আগতে ফেসবুক আর ওলেক্সত দি থাকে এতিয়া চ্যানেলত আপলোড দি থাকিব গাড়ি সব দেখাই থাকিব নতুন নতুন গাড়ি আর আজি ভিডিওটো ইমানে আছিল ভিডিওটো কেনেকুৱা পালে জনাব ভিডিওটো ভাল পালে লাইক শেয়ার কৰিব লগতে চ্যানেলটো সাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো অল কৰি দিবি থব আর নতুন ভিডিও হেতে লগ পাম আপোনালোকক তেনেহলে বাই বাই জয় আয়ক ৰাজ বুলি গেম এটা আছে লিংক ডেসক্রিপশনত দিয়া আছে ইয়াত গৈ আপোনালোকে বহুত কিটা গেম খেলিব পাৰিব লুডু কেৰম আপোনাৰ তিনি পাতি হাফ বহুত কিটা গেম এভেলেবল আছে আপোনালোকে গৈ ডাউনলোড কৰি খেলিব পাৰে তাত অসমটো ৰেজিষ্ট্ৰেশ্যন আহিলে অৰুণাচলটো আপোনালোকে দিলে তিনি ৰেজিষ্ট্ৰেশ্যন কৰি ল'লে হ'ব আৰু ইয়াত ডেইলি স্পেন কৰি আপোনালোকে পইচা পাব পইচা পাই গেম খেলিব পাৰিব দুই টকা এক টকা হ'লেও উইড্ৰ কৰিব পাৰিব নেক্সট টাইম আপোনালোকে 25 টকা হ'লে উইড্ৰ কৰিব পাৰিব আৰু এটা মই স্পেন কৰি কেইটকা পালোঁ আপোনালোকে চক ৰিডিমত এক টকা পাই গ'লোঁ আৰু আপোনালোকে চক মই কিমান টকা ৱালেটত সোমাই আছে 12 টকা উইড্ৰ কৰিব পাৰিম মোৰ আৰু বোনাছ সোমাই আছে 39 আৰু ডিপজিট সোমাই আছে 19 টকা আৰু আপোনালোকক হিষ্ট্ৰিটো দেখাই দিছোঁ মই কিমান উইড্ৰ কৰিলে তল দেখাইছে ইয়াত ডিপজিটত গৈ দেখাই দিছোঁ আপোনালোকক এইখিনি বর্তমান মই উইড্ৰ কৰিলোঁ দেখিছেনে বহুত টকা উইড্ৰ কৰি মই ৰিচাৰ্জ ভৰাবলৈ মোৰ পইচা ওলাই গৈছে আপোনালোকেও খেলিব পাৰে ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে।